পুনর মহানগরের মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য সৃষ্টি হৈছে আৰু এবাৰ নলাত উদ্ধাৰ হৈছে এটা মৃতদেহ হাতিগাৰ উন্মুক্ত নলাত এটা মৃতদেহ উদ্ধাৰ হোৱাক লৈ চাঞ্চল্য সৃষ্টি কৰিছে পুৱাই লক্ষ্মী নগৰৰ তিনিআলিত এই ঘটনা সংঘটিত হয় মৃত লোকজন নৰেন চৌধুৰী বুলি চিনাক্ত হৈছে পেছাত এগৰাকী মাছ ব্যৱসায়ী আছে মৃত লোকজন জানিব পৰা হ'লে মৃত্যু প্ৰকৃততা ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে তদন্ত আৰম্ভ কৰিছে আমি পুনৰবাৰ জনাই দিছোঁ পুনৰ মহানগৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি হৈছে হাতীগাঁৱত উন্মুক্ত নলাত উদ্ধাৰ কৰা হৈছে এটা মৃতদেহ পুৱাই লক্ষ্মীনগৰ তিনিআলিত এই ঘটনা সংঘটিত হয় আৰু মৃত লোকজন নৰেন চৌধুৰী বুলি চিনাক্ত হৈছে পেছাত মাছ ব্যৱসায়ী আছিল মৃত লোকজন আৰু জানিব পৰা হ'লে মৃত্যুৰ প্ৰকৃত কাৰণ ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী উপস্থিত হৈছে তদন্ত আৰম্ভ কৰিছে কিছু সময়ৰ পিছতে আমি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত মহানগৰী খবৰ দি আছো পুৱাই মহানগৰীত এটা মৃতদেহ উদ্ধাৰ চাঞ্চল্য হাতীগাঁৱৰ এটা উন্মুক্ত নলাত উদ্ধাৰ হৈছে এজন লোকৰ মৃতদেহ মৃত লোকজন ইতিমধ্যে চিনাক্ত হৈছে আৰু তেওঁ এগৰাকী পেছাত মাছ ব্যৱসায়ী আছিল নৰেন চৌধুৰী কিন্তু কি কাৰণত মৃত্যু ঘটিলে এই পৰ্যন্ত জানিব পৰা নাই পুনৰ মহানগৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি হৈছে আৰু এবাৰ নলাত উদ্ধাৰ হৈছে এটা মৃতদেহ হাতীগাঁৱৰ উন্মুক্ত নলাত এটা মৃতদেহ উদ্ধাৰ হোৱাক লৈ চাঞ্চল্য সৃষ্টি কৰিছে পুৱাই লক্ষ্মী নগৰৰ তিনিআলিত এই ঘটনা সংঘটিত হয় মৃত লোকজন নৰেন চৌধুৰী বুলি চিনাক্ত হৈছে পেছাত এগৰাকী মাছ ব্যৱসায়ী আছে মৃত লোকজন জানিব পৰা হ'লে মৃত্যু প্ৰকৃততা ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে তদন্ত আৰম্ভ কৰিছে আমি পুনৰবাৰ জনাই দিছোঁ পুনৰ মহানগৰীত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য সৃষ্টি হৈছে হাতীগাঁৱত উন্মুক্ত নলাত উদ্ধাৰ কৰা হৈছে এটা মৃতদেহ পুৱাই লক্ষ্মীনগৰ তিনিআলিত এই ঘটনা সংঘটিত হয় আৰু মৃত লোকজন নৰেন চৌধুৰী বুলি চিনাক্ত হৈছে পেছাত মাছ ব্যৱসায়ী আছিল মৃত লোকজন আৰু জানিব পৰা হ'লে মৃত্যুৰ প্ৰকৃত কাৰণ ঘটনাস্থলীত ইতিমধ্যে আৰক্ষী উপস্থিত হৈছে তদন্ত আৰম্ভ কৰিছে কিছু সময়ৰ পিছতে আমি সেই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত মহানগৰীৰ খবৰ দি আছোঁ পুৱাই মহানগৰীত এটা মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য হাতীগাঁৱৰ এটা উন্মুক্ত নলাত উদ্ধাৰ হৈছে এজন লোকৰ মৃতদেহ মৃত লোকজন ইতিমধ্যে চিনাক্ত হৈছে আৰু তেওঁ এগৰাকী পেছাত মাছ ব্যৱসায়ী আছিল নৰেন চৌধুৰী কিন্তু কি কাৰণত মৃত্যু ঘটিলে এই পৰ্যন্ত জানিব পৰা নাই